মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুনৰ এবাৰ গাণিতিক অভিনন্দন গ্ৰহণ কৰিবা আজি আমি কৰিম কি ক্লাছ নাইনৰ এক্সাৰচাইজ ছিক্স পইণ্ট টু য'ত আমি জেমেটিখিনি কৰাৰ আগতে কি কৰিম কিছুমান জানিবলগীয়া কথাৰ ওপৰত আলোচনা কৰিম ইয়াত আমাৰ আলোচনাৰ বিষয় কি হ'ব তীৰ্যক মানেনো কি অনুৰূপ কোন মানেনো কি হয়নে কেনেকুৱা কোনবিলাকক একান্তৰ অন্ত কোন বুলি কোৱা হয় কেনেকুৱা কোনবিলাকক একান্তৰ বহী কোন বুলি কোৱা হয় তাৰ ওপৰত আলোচনা কৰিম ঠিক আছে প্ৰথমে আমাৰ আলোচনাৰ বিষয় হ'ব কি ত্ৰিজক এতিয়া চোৱা মই দুডাল ৰেখা টানিলোঁ ঠিক আছে আৰু এই ৰেখা দুডালক মই কি কৰিলোঁ ক্ৰমে এল আৰু এম নাম দিলোঁ এতিয়া কি কৰিলোঁ এই ৰেখা দুডালক মই বেলেগ এডাল ৰেখাৰে যদি এনেকৈ কাটি দিওঁ ধৰি লোৱা ইয়াৰ নাম মই দিলোঁ এন তেন্তে এই এন ৰেখাডালক আমি কি বুলি ক'ম ত্ৰ্যক বুলি ক'ম বুজি পালা তাৰমানে আমি ত্ৰ্যক বুলিলে কি বুজিম দুডাল বা তাতোধিক ৰেখাক বেলেগ এডাল ৰেখাই যদি মানে ছেট কৰে তেন্তে সেই নিৰ্দিষ্ট ৰেখাডালক আমি কি বুলি ক'ম ত্ৰ্যক ইয়াত আমাৰ এন হ'ল ত্ৰ্যক ৰেখা বুজি পালা ভেৰী গুড এতিয়া আমি আলোচনা কৰিম অনুৰূপ কোণৰ বিষয়ে ধৰি ল'লোঁ এই দুডাল ৰেখাক মানে এডাল ত্ৰ্যকে কাটিছে ঠিক আছে এতিয়া চোৱা এই কোন এই কোণক মই এক নম্বৰ কোন বুলি ক'লোঁ এই কোনক মই দুই নম্বৰ কোণ বুলি ক'লোঁ ঠিক তেনেকৈ এই কোনক মই তিনি নম্বৰ কোন বুলি ক'লোঁ এই কোনক মই চাৰি নম্বৰ কোন বুলি ক'লোঁ ধৰি ল'লোঁ এই ৰেখাডাল আৰু এই ৰেখাডাল হয়নে ইহঁতক ক্ৰমে মই এম আৰু এন নামাকৰণ কৰি দিলোঁ ঠিক আছে ৰেখা দুডালৰ নাম কি প্ৰথমটোৰ নাম এম দ্বিতীয়টোৰ নাম এন ধৰি ল'লোঁ এই ৰেখা দুডাল সমান্তৰাল ৰেখা সমান্তৰাল ৰেখাক যদি ত্ৰিজক এটাই কাটে এল নামৰ হয়নে ত্ৰিজক এটাই কাটিলে ঠিক আছে এতিয়া ইয়াত কি হ'ব এক নম্বৰ কোনটো দুই নম্বৰ কোণৰ সৈতে সমান হ'ব কিয় সমান হ'ব এই কোন দুটা হয়নে অনুৰূপ কোন কাৰ সৈতে হ'ব এক নম্বৰ কোনটো দুই নম্বৰ কোণৰ সৈতে সমান কিয় সমান হ'ল অনুৰূপ কোন কাৰণ অনুৰূপ বা নেকি দেখাত একেধৰণৰ কোনবিলাকক আমি অনুৰূপ বুলি কওঁ ঠিক আছে ঠিক তেনেকৈ তিনি নম্বৰ কোনটো কাৰ সৈতে সমান হ'ব চাৰি নম্বৰ কোণৰ সৈতে বুজি পাইছা তেনেকৈ যদি মই ইয়াক পাঁচ নম্বৰ কোন বুলি কওঁ তেন্তে পাঁচ নম্বৰ কোনটো কাৰ সৈতে সমান হ'ব ইয়াক যদি মই ছয় নম্বৰ বুলি কওঁ তেনেহ'লে পাঁচ নম্বৰ কোনটো ছয় নম্বৰ কোণৰ সৈতে সমান হ'ব বুজি পালে কনচেপ্টটো ভেৰি গুড অনুৰূপ কেতিয়া হয় যেতিয়া ৰেখা দুডাল সমান্তৰাল হয় আৰু তাক ত্ৰ্যকে কাটে এতিয়া আমি আলোচনা কৰিম একান্তৰ অন্তকোণ ধৰি ললোঁ এই ৰেখাডালৰ নাম এম এই ৰেখাডালৰ নাম এন ইয়াক আন এটা ত্ৰ্যকে কাটিছে হয়নে ত্ৰ্যকডালৰ নাম এল ঠিক আছে এতিয়া আমি কাৰ বিষয়ে কথা পাতি আছোঁ একান্তৰ অন্তকোণ এতিয়া ধৰি লোৱা এই কোন আৰু এই কোণ ঠিক আছে ধৰি ল'লোঁ ইয়াক মই এক নম্বৰ কোন বুলি ক'লোঁ ইয়াক দুই নম্বৰ কোন বুলি ক'লোঁ এতিয়া এক নম্বৰ আৰু দুই নম্বৰ কোন সমান হ'ব কিয় সিহঁত একান্তৰ অন্ত কোন তাৰমানে অন্ত মানে কি এই ৰেখা দুডালৰ ভিতৰ ছাইডত আছে অন্তভাসত আছে সেইকাৰণে আমি অন্ত কোণ বুলি ক'লোঁ এক নম্বৰ কোনটো কাৰ সৈতে সমান হ'ব দুই নম্বৰ কোণৰ সৈতে কিয় সমান হ'ল একান্তৰ অন্তকোণ আৰু ইয়াৰ কাৰণে চৰ্তটো কি এই এম আৰু এন মানে ৰেখা দুডাল কি হ'ব লাগিব সমান্তৰাল হ'ব লাগিব আৰু তাক আন এডাল ত্ৰিজকে কাটিব লাগিব বুজি পাইছা ঠিক তেনেদৰে হয়নে এই কোনটো তিনি নম্বৰ কোনটো কাৰ সৈতে সমান হ'ব চাৰি নম্বৰ কোণৰ সৈতে সমান হ'ব কিয় সমান হ'ব কাৰণ সিহঁতো একান্তৰ অন্ত কোণ বুজি পালা এতিয়া আমি আলোচনা কৰিম একান্তৰ বহী কোণ আগৰ নিচিনাকৈ এতিয়াও ধৰি ললোঁ ঠিক আছে এম আৰু এন দুডাল সমান্তৰাল ৰেখা তাক আন এডাল ত্ৰ্যক হয়নে এলে চেট কৰিছে একান্তৰ বহী কোণ মানে কি সি নিশ্চয় বাহিৰৰ ফালে থাকিব লাগে হয়নে ইয়াত ধৰি ল'লোঁ এই কোনটো এক নম্বৰ কোন আৰু ধৰি ল'লোঁ এই কোনটো দুই নম্বৰ কোন এতিয়া চোৱা একান্তৰ বহীকোণ বুলি ক'লে এক নম্বৰ কোনটো কাৰ সৈতে সমান হ'ব দুই নম্বৰ কোণৰ সৈতে হয়নে কিয় সমান হ'ল একান্তৰ বহী কোণ আৰু ইয়াত আমাৰ চৰ্তটো কি এম আৰু এন এই দুডাল সমান্তৰাল ৰেখা আৰু এল তিযকীয় সিহঁতক কাটিছে ঠিক সেইদৰে হয়নে এই তিনি নম্বৰ কোনটো কাৰ সৈতে সমান হ'ব এই চাৰি নম্বৰ কোণৰ সৈতে হয়নে তিনি নম্বৰ কোনটো চাৰি নম্বৰ কোণৰ সৈতে সমান বহী কোণ বুলি কওঁতে সি নিশ্চয় সমান্তৰাল ৰেখাৰ বাহিৰ ছাইডত থাকিব লাগিব বুজি পাইছা গুড এতিয়া আমি আলোচনা কৰিম ত্ৰ্যকৰ একেফালে থকা অন্ত কোণৰ বিষয় হৈ ল'লোঁ এম আৰু এন ঠিক আছে দুডাল ৰেখা তাক ত্ৰ্যক এলে কাটিছে এতিয়া ত্ৰ্যকৰ একেফালে থকা অন্ত কোন কি হ'ব ধৰি ল'লোঁ এই কোনক মই এক নম্বৰ কোন বুলি ক'লো এই নম কোনক দুই নম্বৰ কোন বুলি ক'লোঁ এতিয়া কি হ'ব এক নম্বৰ কোন আৰু এনে দুই নম্বৰ কোন কি হ'ব ত্ৰ্যকৰ একেফালে থকা অন্ত কোন হ'ব ঠিক তেনেকৈ ইয়াক যদি মই তিনি নম্বৰ কোন কওঁ আৰু ইয়াক যদি মই চাৰি নম্বৰ কোন বুলি কওঁ তেনেহ'লে তিনি আৰু চাৰি কি হ'ব ত্ৰ্যকৰ একেফালে থকা অন্ত কোন হ'ব অন্ত কোন মানে বুজি পাইছা ভিতৰৰ চাইডত কনচেপ্ট ক্লিয়াৰ গুড ধৰি ল'লোঁ এই দুডাল ৰেখা মই ৰেখা বুলিয়ে কৈছোঁ দেই সমান্তৰাল ৰেখা বুলি কোৱা নাই ৰেখা দুডালক যদি আন এডাল ত্ৰ্যকে কাটে আৰু সিহঁতৰ একান্তৰ অন্ত কোন দুটা সমান হৈ যায় তেন্তে ধৰি ল'লোঁ ইয়াৰ নাম এম ইয়াৰ নাম এন তেন্তে এম আৰু এন কি হ'ব এই দুয়োডাল সমান্তৰাল ৰেখা হ'ব বুজি পালা প্ৰথমে আমি ধৰি ল'লোঁ এম আৰু এন সমান্তৰাল ৰেখা নহয় কিন্তু তাক যদি ত্ৰ্যকে কাটোতে ভিতৰৰ একাউণ্টৰ অন্ত কোন দুটা মানে সমান হৈ গ'ল ধৰি ল'লোঁ ইয়াক এক বুলি ক'লোঁ ইয়াক দুই বুলি ক'লোঁ এক আৰু দুই যদি মানে এই দুটা কোন কোণৰ মাপ যদি সমান হৈ যায় তেনেহ'লে নিশ্চয় এম আৰু এম কি হ'ব এই ৰেখা দুডাল কি হ'ব পৰস্পৰ সমান্তৰাল তাৰমানে সমান্তৰাল মানে আমি বুজি পাইছা ৰে'ল লাইনৰ ট্ৰেক সেই ৰে'ল লাইনৰ ট্ৰেক উঠাই মই ইয়াত আনি বহুৱাই দিলোঁ মানে ৰে'ল লাইনৰ ট্ৰেক সদায় কি হয় সমান্তৰাল বুজি পাইছা সমান্তৰালটো আমি এই চিম্বুলেৰে বুজাওঁ ঠিক আছে এই কথাকে আমি ওলোটায়ো ক'ব পাৰোঁ যদি দুডাল ৰেখা সমান্তৰাল হয় আৰু সিহঁতক ত্ৰ্যকেইটাই কাটে একান্তৰ অন্ত গুণ দুটা সমান হয় বুজি পাইছা আকৌ মই ধৰি ল'লোঁ এই দুডাল ৰেখা মই কিন্তু ৰেখা দুডালক সমান্তৰাল বুলি কোৱা নাই যদি ইহঁতক মানে ত্ৰ্যকেইটাই কাটে আৰু কটাকটি কৰোঁতে ভিতৰৰ একেফালে থকা ত্ৰ্যকৰ একেফালে থকা অন্ত কোন দুটাৰ সমষ্টি ধৰি লোৱা এইটো ইয়াক এই কোণক মই এক নম্বৰ কোন বুলি ক'লোঁ ইয়াক দুই নম্বৰ কোন বুলি ক'লোঁ হয়নে এক নম্বৰ কোন আৰু দুই নম্বৰ কোণৰ যোগফল যদি এশআশী ডিগ্ৰী যায় ঠিক আছে তেন্তে নিশ্চয় এই ৰেখা দুডাল এম আৰু এন এই ৰেখা দুডাল কি হ'ব পৰস্পৰ সমান্তৰাল হ'ব লাগিব যদি দুডাল ৰেখাক এডাল ত্ৰ্যকে কটাকটি কৰে আৰু ত্ৰিজকৰ একেফালে থকা অন্তকোণ দুটাৰ সমষ্টি যদি এশ আশী ডিগ্ৰী হৈ যায় তেন্তে নিশ্চয় এম আৰু এন এই ৰেখা দুডাল কি হ'ব লাগিব পৰস্পৰ সমান্তৰাল হ'ব লাগিব ঠিক আছে তাক আমি ওলোটায়ো ক'ব পাৰোঁ যদি এম আৰু এন দুডাল সমান্তৰাল ৰেখা হয় তেন্তে ত্ৰ্যকৰ একেফালে থকা অন্ত কোণৰ সমষ্টি কি হ'ব ওৱান এইটি ডিগ্ৰী হ'ব তাৰমানে আমি কি কৰিম দুইফালৰ পৰা কথাটো উপস্থাপন কৰিব পাৰিম বুজি পাইছা গুড আকৌ চোৱা যদি এম আৰু এন হয়নে এই ৰেখা দুডালক এডাল ত্ৰ্যকে কটাকটি কৰে মই এতিয়া এম আৰু এনক সমান্তৰাল বুলি কোৱা নাই দেই ৰেখা দুডাল বুলি কৈ দিছোঁ হয়নে কটাকটি কৰে আৰু ইহঁতৰ অনুৰূপ কোন ধৰি লোৱা এক নম্বৰ কোনটো ধৰি লোৱা দুই নম্বৰ কোণৰ সৈতে সমান হৈ গ'ল অনুৰূপ কোন দেখাত একেধৰণৰ কোন হৈছে নাই ই বাহিৰত আছে ই ভিতৰত আছে কিন্তু কোন দুটা অনুৰূপ কোন হয়নে এই দুটা কোন সমান হৈ যায় হয়নে এক নম্বৰ কোনটো দুই নম্বৰ কোণৰ সৈতে সমান হৈ যায় কিয় সমান হ'ল অনুৰূপ কোণৰ চৰ্তমতে সমান হ'ল হয়নে তেন্তে এম আৰু এন ৰেখা দুডাল নিশ্চয় সমান্তৰাল হ'ব লাগিব তেতিয়াহে এই কথাটো প্ৰযোজ্য হ'ব ঠিক তাক আমি ওলোটাইয়ো ক'ব পাৰিম ঠিক আছে যদি এম আৰু এন মানে দুডাল সমান্তৰাল ৰেখা হয় আৰু তাক ত্ৰ্যক এডালে কাটে তেন্তে মানে অনুৰূপ কোন দুটা নিশ্চয় সমান হ'ব ঠিক আমি কোনোটাই ৰিভাৰ্চ অৰ্ডাৰতো কথাখিনি ক'ব পাৰিম আৰু যেতিয়া আমি এই কথাবিলাক জেমিতিবিলাক সমাধান কৰোঁতে ব্যৱহাৰ কৰিম তেতিয়া তোমালোকৰ আৰু কনচেপ্টটো বেছিকৈ ক্লিয়াৰ হ'ব ঠিক আছে গুড ধৰি ললোঁ এইটো এডাল ৰেখা আন এডাল ৰেখা এইটো আন এডাল ৰেখা এইটো মই ইহঁতক কি কৰিলোঁ এল এম আৰু এন হিচাপে নামাকৰণ কৰিলোঁ ইয়াত যদি ইয়াত যদি এল ৰেখাডাল এমৰ সমান্তৰাল হয় এম যদি এনৰ সমান্তৰাল হয় তেন্তে আমি কি ক'ব পাৰিম এল সমান্তৰাল এন হ'ব যদি এল ৰেখাডাল এমৰ সমান্তৰাল হয় এম ৰেখাডাল এনৰ সমান্তৰাল হয় তেনেহ'লে আমি ক'ব পাৰিম এই এল ৰেখাডাল এই ৰেখাডাল হয়নে এই এন ৰেখাডালৰ সৈতে সমান্তৰাল বুজি পাইছা ভেৰি গুড কিয় সমান্তৰাল হ'ব যদিহে মই এই তিনিটাক এডাল ত্ৰ্যকে কাটি দিওঁ তেনেহ'লে চোৱা এই কোন এই কোণৰ সৈতে কি হ'ব অনুৰূপ কোন হ'ব আকৌ এই কোণৰ সৈতে এই কোনটো অনুৰূপ কোন হৈ যাব আমি জানো সমান্তৰাল ৰেখাবোৰৰ মানে অনুৰূপ কোনবিলাক সমান গতিকে সেই চৰ্ত অনুসৰি আটাইখিনি কি হৈ গ'ল সমান্তৰাল হৈ গ'ল বুজি পাইছা গুড এতিয়া আমি কৰি আছোঁ এক্সাৰচাইজ ছিক্স পইণ্ট টুৰ কুৱেশ্যন নম্বৰ ওৱান ইয়াত চোৱা কাষৰ চিত্ৰত আমাক তথ্যখিনি দি দিছে হয়নে ইয়াৰ পৰা আমাৰ এক্স আৰু ৱাইৰ মান উলিয়াবলৈ কৈছে লগতে আমি কি প্ৰমাণ কৰিব লাগে এ বি সমান্তৰাল চি ডি তোমালোকে যদি মন কৰা চিত্ৰত চোৱাচোন এক্স আৰু এই ফিফটি এই কোন দুটাৰ সমষ্টি কিমান হ'ব নিশ্চয় ওৱান এইট্টি ডিগ্ৰী হ'ব কাৰণ ই এটা সৰল ৰেখাৰ হয়নে ধৰ্ম প্ৰদৰ্শন কৰি আছে হয়নে এই এক্স আৰু ফিফটি যোগ কৰিলে আমি কিমান পাম ওৱান এইট্টি ডিগ্ৰী গতিকে যদি মই এক্সৰ মান উলিয়াব বিচাৰোঁ তেন্তে কি হ'ব ওৱান এইট্টিৰ পৰা ফিফটি মাইনাছ কৰি দিলে মই এক্সৰ মানটো পাই যাম ঠিক আছে এক্স ইকুৱেল ওৱান এইট্টি ডিগ্ৰী মাইনাছ ফিফটি হয়নে কিমান পালোঁ ওৱান থাৰ্টি তাৰমানে এক্সৰ মানটো কিমান পালোঁ ওৱান থাৰ্টি এডাল ৰেখাক আন এডাল ৰেখাই এনেকৈ কাটিছে গতিকে এই কোন আৰু এই কোন কি হ'ব বিপ্ৰতিপ কোন হ'ব হয়নে গতিকে মই ৱাই ইকুৱেল কিমান লিখিব পাৰিম ওৱান থাৰ্টি কিয় লিখিলোঁ কাৰণ বিপ্ৰতি কোণ এতিয়া মন কৰা এক্স আৰু ৱাই এই দুয়োটাই কিমান পালোঁ দুয়োটাই সমান পাইছোঁ হয়নে ওৱান থাৰ্টি ডিগ্ৰী অথপি আমি কি পাইছিলোঁ যদি দুডাল সৰল ৰেখাক মানে এডাল ত্ৰ্যকে কাটে আৰু সিহঁতৰ একান্তৰ অন্ত কোন দুটা সমান হৈ যায় তেনেহ'লে ৰেখা দুডাল নিশ্চয় সমান্তৰাল হ'ব লাগে এই দুটা কি হ'ল একান্তৰ অন্ত কোন এতিয়াকে আমি ক'ম কি এ বি সমান্তৰাল চি ডি ঠিক আছে যদি আমাৰ বেছিখিনি থাকে তেনেহ'লে এনেকুৱা ধৰণৰ জেমেটিবিলাক সমাধান কৰাটো নিশ্চয় সহজ কথা এতিয়া আমি কৈ আছো দুই নম্বৰ অংকটো যদি এ বি সমান্তৰাল চি ডি হয় আকৌ চি ডি কাৰ সৈতে সমান্তৰাল ই এফৰ সৈতে হয় তেন্তে আমি কি ক'ম এ বি সমান্তৰাল ই এফ যিহেতু এ বি সমান্তৰাল ই এফ আৰু ত্ৰিজক এটাই কাটিছে গতিকে এই এক্স আৰু জেড কোনটো কি হ'ব একান্তৰ অন্ত কোন আৰু এই দুটা কোন কি হ'ব সমান হ'ব মন কৰা এ বি আৰু চি ডি সমান্তৰাল ৰেখা হয়নে তাক ত্ৰ্যকে কাটিছে গতিকে হয়নে ত্ৰ্যকৰ একেফালে থকা অন্ত কোণৰ সমষ্টি কিমান হ'ব এশআশী ডিগ্ৰী হ'ব এক্স প্লাছ ৱাই কিমান হ'ব লাগিব ওৱান এইট্টি এক্স কোনটো কিমান হ'ব চোৱা এক্স কোন আকৌ জেড কোণৰ সৈতে সমান গতিকে কিমান হ'ব অনুপাত হিচাপে যদি লৈ লওঁ হয়নে অনুপাত কিমান দিছে থ্ৰী ইচ টু চেভেন তলত থ্ৰী ইচ টু চেভেন তাৰমানে এই দুটা যুগ ফল আহি যাব হয়নে ওপৰত কাৰ আমি উলিয়াম চোৱা আমাক লাগিব কি এক্স এক্স টু কাৰণ জেড জেডৰ অনুপাত কিমান আছে সাত ওপৰত সাত আহি গ'ল চোৱা এক্স আৰু ৱাইৰ সমষ্টি কিমান ওৱান এইট্টি ডিগ্ৰী ইয়াত ওৱান এইট্টি আহি গ'ল ঠিক আছে এতিয়া চোৱা সাতে তিনি দহ ওপৰত সাত থাকিল ইন্টু ওৱান এইট্টি কটাকটি কৰিলে কিমান হ'ব ছেভেন ইনটু চোৱা শূন্য শূন্য কেঞ্চেল গ'ল ওপৰত থাকিল ছেভেন ইন্টু এইট্টি ওঠৰ আৰু সাত পূৰণ কৰিলে কিমান হ'ব তোমালোকে জানাই ওৱান টুৱেণ্টি ছিক্স ডিগ্ৰী হ'ব তাৰমানে আমাৰ নিৰ্ণয় এক্স বা জেড কোন হয়নে কিমান হ'ল ওৱান টুৱেণ্টি ছিক্স ডিগ্ৰী গতিকে আমি ইয়াৰ পৰা কি কথা গম পালোঁ যদিহে আমি তিনিটা কথা জানো কি কিয় আৰু কেনেকৈ হয়নে এই গোটেই কথাটো ঘটিল তেন্তে এনেকুৱা ধৰণৰ জামেতিবিলাক সমাধান কৰাটো তেনেই ইজি কথা মই কৈছোঁ নহয় পানী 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 আজি দিল হেচা নিচা নিচানি বুলি কয় নহয় ঠিক এনেকুৱা ধৰণৰ কথা গতিকে যিমান পাৰা তোমালোকে ভিডিঅ'টো ধুনীয়াকৈ চোৱা স্কিপ নকৰাকৈ চোৱা আৰু লগতে যিমান পাৰা ভিডিঅ'বিলাক শ্বেয়াৰ কৰা ছাবস্ক্ৰাইব কৰা নতুন নতুন ভিডিঅ' মইতো আপলোড কৰিমেই আজিলৈ আহোঁ ধন্যবাদ